পুনৰ ঢিঙৰ বুকুলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হল নগাঁও জিলাৰ ঢিং মহাবিদ্যালয়ৰ স্নাতক তৃতীয় বৰ্ষৰ ছাত্ৰী তীখা বৰাই। যোৱা 2 অক্টোবৰত NSS গোটৰ বাছনি পৰীক্ষা অনুষ্ঠিত হৈছিল গুৱাহাটী বিশ্ববিদ্যালয়ত। গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধীনৰ সকলো মহাবিদ্যালয়ৰ পৰা উক্ত বাছনি পৰীক্ষাত 300 জন ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছিল। তাৰে ভিতৰত 3 জন শিক্ষাৰ্থীক নিৰ্বাচিত কৰে আগন্তুক 73তম দিল্লীৰ কেন্দ্ৰীয় গণতন্ত্ৰ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিবলৈ। নিৰ্বাচিত 3 শিক্ষাৰ্থীৰ ভিতৰত নগাঁও জিলাৰ ঢিং মহাবিদ্যালয়ৰ ছাত্ৰী তীখা বৰাই স্থান লাভ কৰিবলৈ সক্ষম হয়। নমস্কাৰ, মোৰ নাম শ্ৰী তীখা বৰা। মই BA থাৰ্ড ছেমিষ্টাৰ, হিষ্ট্ৰী মেজৰ আছে। মই 26 জানুৱাৰীৰ বাবে যি পেৰেড হ'ব তাৰ বাবে মই ছিলেকশ্যন হৈছোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰৰ পৰা। মই আমাৰ NSSৰ ইউনিটটো হৈ এইটো সপোন দেখিছিলোঁ আৰু এই সপোনত মই আগবাঢ়ি যাবলৈ সক্ষম হৈছোঁ। আপোনালোকে সকলোৱে মোক সহায় কৰিব আৰু মই যাতে এনেকৈ আৰু আগুৱাই যাব পাৰিম। তীখা বৰাৰ সফলতাৰ পিছতে ঢিং মহাবিদ্যালয়ৰ লগতে অঞ্চলবাসীৰ মাজত চলিছে আনন্দৰ বন্যা। তীখা বৰাৰ এই সফলতাত ঢিঙৰ বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে তীখা বৰাক সহায়ৰ বাবেও আগবাঢ়ি আহিছে। আজি ঢিং মহাবিদ্যালয়ৰ পৰা তীখা বৰাই কেন্দ্ৰীয় গণতন্ত্ৰ দিৱসত পেৰেডত অংশগ্ৰহণ কৰিবলৈ যি সুযোগ পাইছে আমাৰ ঢিংবাসীৰ বাবে সঁচাই গৌৰৱ। মই ঢিঙৰে এজন ব্যৱসায়ী হিচাপে তেখেতক আগুৱাই যোৱাত ভগৱানৰ ওচৰত আশীষ বিচাৰি মোৰ তৰফৰ এটা ক্ষুদ্ৰভাৱে এযোৰ এটা গিফ্ট হিচাপে তেখেতক আগুৱাই যোৱাত প্ৰেৰণা হিচাপে মই এযোৰ জোতা গিফ্ট কৰিছোঁ আৰু মই হেপী হিল অনুষ্ঠানে আগলৈকো এনেকৈ ৰাইজৰ হৈ কাম কৰি যাম বুলি মই ৰাইজৰ ওচৰত প্ৰতিশ্ৰুতি দিছোঁ আৰু কৰি যাম।